এতিয়া বুলি গম পাওঁ মানে পানী নাছিলে, আজি ৰাতিপুৱালৈ একদম শুকান হৈ আছিল নদী, পানী নাই। আমি পানী ৰিজাৰ্ভ কৰি 3-4 দিন ধৰি খেতিত পানী দি আছোঁ, এটা ছেকশ্যনত দি আছোঁ, গোটেইখিনি ছেকশ্যনত দিব পৰা নাই। আজি মোটামুটি 7:30 বজাত পৰা পানী আহিছে, পানী অভাৰে আহিছিল কিন্তু আধা ঘণ্টাৰ পিছত কমি গ'ল। কমি যোৱাৰ পিছত এতিয়া পানী আমি 2টা ছেকশ্যনত দি আছোঁ। পাব, এতিয়া ৰাইজে পাব দিয়ক। ৰাতিপুৱা আচলতে এই গেটটো ঘৰৰ ওপৰেৰে আচলতে পানী বোৱা বুলি আপোনালোকে গম পোৱা গৈছে, কিমান দূৰ ওপৰলৈকে পানী বৈ আছে? 6 ইঞ্চিমান পানী ওপৰেদি গৈছিল কিন্তু লাইন নাছিল, আমি গেটখন উঠাব পৰা নাই। আমাৰ নাইটৰ মানুহ আছিল 3জন। এতিয়া বুলি গম পাওঁ মানে পানী নাছিলে, আজি ৰাতিপুৱালৈ একদম শুকান হৈ আছিল নদী, পানী নাই। আমি পানী ৰিজাৰ্ভ কৰি 3-4 দিন ধৰি খেতিত পানী দি আছোঁ, এটা ছেকশ্যনত দি আছোঁ, গোটেইখিনি ছেকশ্যনত দিব পৰা নাই। আজি মোটামুটি 7:30 বজাত পৰা পানী আহিছে, পানী অভাৰে আহিছিল কিন্তু আধা ঘণ্টাৰ পিছত কমি গ'ল। কমি যোৱাৰ পিছত এতিয়া পানী আমি 2টা ছেকশ্যনত দি আছোঁ। পাব, এতিয়া ৰাইজে পাব দিয়ক। ৰাতিপুৱা আচলতে এই গেটটো ঘৰৰ ওপৰেৰে আচলতে পানী বোৱা বুলি আপোনালোকে গম পোৱা গৈছে, কিমান দূৰ ওপৰলৈকে পানী বৈ আছে? 6 ইঞ্চিমান পানী ওপৰেদি গৈছিল কিন্তু লাইন নাছিল, আমি গেটখন উঠাব পৰা নাই। আমাৰ নাইটৰ মানুহ আছিল 3জন।